তই এইখিনি কৰিব নালাগে, তই গেষ্ট ৰুমৰ পৰ্দাখিনি ধুই যা। সেইখিনিও ধুব লাগে নেকি? অঁ ধুব লাগিব তো, আকৌ তাতে মানুহখিনি থাকিব। যা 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 যা। হেৰা ছাৰ, শুনিছে ছাৰ, এইফালে আহক আহক। আপুনি এনেকৈ লাহে লাহে কৰিলে কেনেকৈ হ'ব বাৰু কওকচোন? বিয়া পাৰ হৈ যাব, বিয়ালৈ আৰু 8 দিনহে বাকী আছে, তোক মই দেখাই আছোঁ ৰ। এনেকৈ হ'লে নহ'ব, তই কামবিলাক কৰিলে চাফা নহয় অ', অলপ জোৰ দিবি, তেতিয়াহে ভাল হ'ব। বিয়ালৈ আৰু 8 দিনহে আছে, যা যা কৰগৈ, যা সোনকাল কৰ। তহঁতে নকৰিলে কোনে কৰিব কচোন? অকণমান স্পীডত কৰ, যা। মাইনা অঁ মা, এইফালে আহাচোন। কোৱা, তোমাক আজি ভাইটিদাহঁতৰ ঘৰত ভাত খাব মাতিছে নহয়? যাবা, আজিৰ পৰা কিন্তু ক'তো ওলাব নোৱাৰা দেই। তোমাৰ ফ্ৰেণ্ডছ কলিগ সবকে কৈ দিবা। আৰু শুনা, দেউতাক ফোন কৰি তুমি বজাৰ লিষ্টখন ঠিক কৰি ল'বা হা? দিছোঁ, দুটামান বস্তু বাকী আছে। তুমি আকৌ এবাৰ মনত পেলাই দিবা, দেউতা যে বজাৰলৈ গ'লে সব কথাবিলাক পাহৰে। শুনাচোন, তুমি হেৰি নহয় এই পিৰিয়ডছৰ টেবলেটৰ কথা ক'লা নে? অঁ ক'লোঁ ক'লোঁ। সেইটো নাপাহৰিবা দেই, সেইটো পাহৰিলে হ'ল আৰু, মহা টেনচন জানানে। ৰুমি, কাপোৰবোৰ ধুলানে? অঁ ধুলোঁ বাইদেউ। মা! অঁ পল্লৱ, তুমি আহিছা? হয় হয়, এই বজাৰ এটা কৰিবলৈ আহিছিলোঁ। সাধনাই ফোন কৰি মাতিলে, কিবা জোৰোণৰ কথা আছে বোলে তাইৰ। তাই খুৰীয়েকহঁতৰ লগতে ৰুমতে কথা পাতি আছে। হয় নেকি? যোৱা, কথা পাতা। হয় পল্লৱ। হয় মা। তোমালোকৰ অভাৰ কামবিলাক ঠিকে থাকে হৈছে? ঠিকে চলি আছে মা। চলি আছে ন, যোৱা, তাই তাতে আছে, যোৱা। সেয়া বজাৰলৈ গ'লে ঘৰ এখন যে আছে সেইটো পাহৰিয়ে যায়, সদায় সদায় এইখন। মই মাহীক দিছো, লোৱা লোৱা। ভানু ভানু। অঁ ভানু, এই তাত নহয়, বাহিৰত থোৱা, বাহিৰত থোৱা। এই মহাৰক কৈছোঁ ৰ'বা, বজাৰলৈ গ'লে সব কথাবিলাক পাহৰে। অঁ পৰহিলে ন, সোনকালে আহা, সোনকালে আহা, নহ'লে কামবিলাক অকলে অকলে কৰি আছোঁ নহয়। তাকে তাকে, হৈছে আৰু, ঠিক আছে দিয়া, দেই হ'ব, আহিবা। এইখিনি দুপৰীয়াৰ কাৰণে আনিছোঁ, ক'ত থ'ম এতিয়া? 2 কেজিমান আছে, পাৰিবা? মই নহ'লে এইখন ঘৰ চলিব, বিয়ালৈ আৰু 8 দিন বাকী আছে, ধেমালি কৰিবলৈ এৰা নাই নহয়। তুমি যে 4000 টকা দিছিলা, তাৰে 1000 টকা মিঠাইত, বাকী 3000 টকা ফুলত দি থৈ আহিছোঁ। কি, তুমি 3000 টকা ফুলত দিলা? অঁ। হে ভগৱান, এই মানুহটোক কৈ কৈ নোৱাৰোঁ আৰু দেই। 3000 টকা মিঠাইত 1000 টকা ফুলত দিব লাগে। কি কথা কয়, হে ৰাতিপুৱা তুমি মোক ক'লা 3000 টকা ফুলত আৰু 1000 টকা মিঠাইত দিব লাগে, আৰু এতিয়া তুমি? মই তোমাক যাওঁতে 10 বাৰমান কৈছোঁ যে 1000 টকা ফুলত দিবা, 3000 টকা মিঠাইত দিবা। মই তোমাক যাওঁতে 10 বাৰমান কৈছোঁ সেইটো কথা। দাদা পইচাটো তুমি দিব নালাগে। নহয় দাদা, ভাড়াটো। হা? ভাড়াটো? অঁ। সদায় মানুহটোৱে পাহৰে কথাবিলাক। আকৌ এদিন দাড়ি কাটিবলৈ যাব, আজি আকৌ দাড়ি কাটি নাহিলে। এইখন ঘৰত মোৰ বাহিৰে কাৰো দায়িত্ব নাই, সব নিজে নিজে। সোনাৰাম বৰা ছাৰৰ ঘৰত মাতিলা? অঁ নাই মতা নহয়। মই মাতিলো। মাতিলা? ইচ ৰাম, বহুত ভাল কাম কৰিলা দেই, মাজে মাজে ভাল কাম কৰা দেখোন। মই যে বজাৰ কৰি আছিলোঁ সেই দোকানখনত, মই বজাৰ কৰি থাকোঁতে সোনাৰাম বৰা ছাৰৰ ল'ৰা সেই মনটোক পালোঁ নহয়। অঁ, মনটোৱে মোক বজাৰ কৰা দেখি, অঁ ইমান সোপা বজাৰ কৰিছে যে, মোৰ লগে লগে মনত পৰি গ'ল সিহঁতৰ ঘৰত মতাই। মই কি কৰিম কি কৰিম ভাবি হাতত কাৰ্ডো নাই। মই মানে তোমালোকৰ ঘৰলৈ যোৱাৰ কথাই আছিলে বুলি কৈ, মানে মোৰ ছোৱালীৰ বিয়া, মই এই বজাৰ সামৰিয়ে তোমালোকৰ ঘৰলৈ যাম তোমাক মাতিবলৈ, এই বুলি কৈ যেনে তেনে মিলাই গুচি আহিলোঁ। বহুত ভাল কথা হ'ল দেই, নহ'লে বহুত বেয়া কথা হ'ল তেনে, জানা নাজানা। সেইকাৰণে দেৰি হ'ল মোৰ। হ'ব যোৱা যোৱা, চাৰ্টটো সলোৱগৈ, ইমান যে ঘামিছে মানুহটো নহয়। আপুনি? হয়। চিনি পোৱা নাই? চিনি নাপাব আপুনি, এই বাবা আছে। আছে আছে, আহক আহক। ইমান দিনৰ মূৰত, বহ বহ বহ, হেৰি এই ৰুবুল, তুমি চিনি পাবাই নেকি, হেৰি এই নামঘৰৰ কাষৰ যে মহিধৰ বৰা ছাৰ, মহিধৰ বৰা ছাৰৰ সৰু ল'ৰা ৰুবুল। অঁ লগ পোৱা নাই ছাৰ। পাহৰিছে, লগ পাইছোঁ, কিয় আনিবলৈ গৈছোঁ নহয় মই? তই গৈছিলি নেকি বেট? কিয়, মই যোৱা নাই নেকি দৰাৰ লগত? অঁ গৈছিলি গৈছিলি, অঁ গৈছিলি গৈছিলি, একদম পাহৰি গ'লো নহয়, এই বহুত বছৰ হ'ল নহয়, 20 বছৰমান হ'ল নেকি ন তোক লগ নোপোৱা? নহয় 18 ইয়াৰ্ছ। 18? এই এতিয়া বেংগালোৰত থাকে, ডাঙৰ বিজনেছ ইয়াৰ। হে হেৰি, তই যে লেখ যে সেই বিজনেছৰ কণ্টেণ্টবিলাক যে, মই পঢ়ো নহয় এইবিলাক, এনেই বিৰাট গৌৰৱ কৰোঁ ভাই, সঁচাই কৈছোঁ। বৰ মনত ৰাখিছ,
ৰিয়েলি মই থাকো দিল্লীত তই কৈ আছ বেংগালোৰত সেইখিনিয়ে মনত ৰাখ তই দিল্লী মই পাহৰি গ'লো বহুদিন পাহৰিলে দেখিছে যোৱা চাহকাপ কৰাগে চাহ নালাগে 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 চাহ নালাগে কিয় ইমান দিনৰ মূৰত আহিছে চাহকাপ খা আকৌ মোৰ এতিয়া মানে ৰাতিপুৱা একাপ তোৰ গ্ৰীণ টি আৰু সন্ধিয়া একাপ হেভিটাই চেঞ্জ হৈ গ'ল কেইদিনমান থাকিবি দে হেই কিয় ৰাতিয়ে যাবগৈ লাগিব ইমান লৰা লৰি যে উপায় নাই মই সেই বিশেষ কাম এটা লৈ পেলাই আহিছোঁ আজি মানে এই বোলো চাৰ্কল অফিচলৈ যাওঁ অঁ যাওঁতে বাবাৰ ঘৰৰ সময়তে যাম তাৰ ঘৰত এপাক সোমাই পেলাই মাতষাৰ দি থৈ যাম আহি পেলাই দেখিছোঁ দেখোন তোৰ ঘৰৰ সন্মুখতে বৃহৎ ৰভা সেই গাড়ীৰ পৰা নামি আহোঁতে আকৌ সেই টেণ্টৰ লোৱাতে মোক ক'লে বোলে ছাৰৰ ছোৱালী বিয়া এই আহিলোঁ যেতিয়া বোলো খবৰটো কৰিয়েই যাওঁ আৰু অঁ ছোৱালীৰ বিয়া আছে এই থাকি যা নহ'লে হেৰি কেনেকৈ থাকোঁ টিকট কনফাৰ্ম আচ্ছা তই চাৰ্কল অফিচলৈ কিয় গ'লি মাটিৰ কামো মোৰ ঘৰটো বিক্ৰী কৰোঁ ঘৰটো মানে এইটো পুৰণা ঘৰটো অঁ পুৰণা ঘৰটো বিক্ৰী কৰি দিবি ইয়াৰ সেইখন পুৰণা ঘৰত আমাৰ বহুত মেমৰি আছে বাইদেউ আজিকালি ক'ত থাকে মা মা এতিয়া এই অমৰত গুৱাহাটীতে থাকে যোৱা এই ছোৱালীক মাতি আনা যোৱা অঁ ঠিক আছে মই মাতি দিছোঁ অমৰ এতিয়া গুৱাহাটীতে চেটেল হ'ল ন অঁ অঁ খুৰা এজন আহিছে মাতিছে আহচোন অকণমান এক মিনিট ৰ'বাচোন দেই শেষ হ'বই আৰু তোৰ দাড়িখিনি কিন্তু মোতকৈ বেছি দাড়ি মানে তোৰ এইটো সেই দিল্লীৰ পলিউশ্যন আৰু তই হেৰি চাওঁ নাচাওঁ আজিকালি কি চাউথৰ চিনেমাবিলাক অঁ হয়নে সিহঁতৰ হিৰোবিলাকৰ চব সেই পকা পকা দাড়ি যে তই কিন্তু আগৰ পৰা বহুত চিনেমা চাওঁ দেই এইয়া নমস্কাৰ আচ্ছা নমস্কাৰ এমৰে বিয়া ন হে নহয় এই মোৰ সৰু ছোৱালী ও আচ্ছা ৰচোন ৰ তোৰ ছোৱালী কি দুজনী আছিল নেকি তোৰ মই মানে বহুদিন অহা নাই তোৰ পাহৰি গ'লো আচ্ছা হেৰি তুমি কি কৰি আছা মই APSC কোচিং কৰি আছো SPM IAS একাডেমীত হয় নেকি হয় এনে ভাল নহয় কোন ভাল ভাল তাৰ ফেকাল্টিখিনি বহুত ভাল সত্যজিৎ ছাৰ আছে তাৰপিছতে মৃদুল ছাৰ চিন্ময় ছাৰ বহুত ভাল আৰু তেওঁলোকৰ দুজন IITian হয় আচ্ছা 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 ভালেই হ'ব আৰু তেতিয়াহ'লে ন হয় মাইনু যে আমাৰ ভণ্টি তাৰ ছোৱালীজনীয়েও কৈ আছে তাতে এডমিশ্যন দি দিম আৰু ন পাৰে পাৰে লগাব পাৰে কোচিংটো ল'বই লাগে ন আচলতে ল'ব লাগে বুলি নহয় আৰু গাইডেঞ্চ পোৱা যায় তেওঁলোকে চিলেবাছ ৱাইজ শিকায় আৰু কেনেকৈ আচ্ছা আচ্ছা আৰু যোনখিনিয়ে নলয় তেওঁলোকৰ কাৰণে ইউটিউবত আজিকালি দিয়ে থাকে ইউটিউবত চেনেল এটা আছে তেওঁলোকৰ তাতে চিলেবাছ ৱাইজ দি থাকে ফেচিলিটিজখিনি দিছে আৰু ন দিছে দিছে অনলাইন ক্লাছো কৰে তাতেই তেনেহ'লে তাইকো ন আচ্ছা বাৰু এই জোঁৱাই কি কৰে PWD কৰে ইয়াত অঁ কলিগ হয় অঁ আচ্ছা আছে আছে ইয়াতে আছে লগ কৰি যাবি এই মই এতিয়া উঠো না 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 হে ৰহ মাতি দিছোঁ তুমি যোৱা আৰু পল্লৱক কোৱা আৰু বাক মাতি দিবি দেই আপুনি অকণ বহকচোন হেৰি কৰা এই মাক মাতি দিবি ঠিক আছে দেই দে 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 মাত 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 ৰহ ৰহ ইমান দিনৰ পিছত আহিছোঁ তাকে সেইটো হয় বাৰু এইয়া অঁ এইজনী মোৰ ছোৱালী নমস্কাৰ খুৰা আৰু এইয়া মোৰ জোঁৱাই পল্লৱ নমস্কাৰ নমস্কাৰ কংগ্ৰেচুলেশ্যন থেংক ইউ আশীৰ্বাদ আজিয়ে দি গ'ল আপুনি বিয়াত নাথাকে মই নাথাকো মই আজি ৰাতিয়ে যাবগৈ লাগিব থকা হ'লে ভাল লাগিল হয় ই আচলতে সেই দিল্লীত থাকে ডাঙৰ বিজনেছ বেছি কৰা স্বভাৱটো ইয়াৰ আছেই এই আহোঁ দে যা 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 ঠিক আছে দে উঠো ঠিক আছে এই বাবা এওঁ কোন আছিল এওঁ মোৰ ল'ৰা আছিল মোৰ হাজবেণ্ড আছিলে দুবছৰ আগতে এটা এক্সিডেণ্টত তেওঁ এক্সপায়াৰ হয় তেওঁ মানে তোৰ বোৱাৰী মানুহে সেই বুলিয়েই কয় কিন্তু মা দেউতাই কেতিয়াও ফিল হ'বলৈ নিদিলে তাই বিয়া হোৱা 4 মাহ হৈছিল তাই নতুনকৈ চাকৰিটোত এপইণ্ট হৈছিল কিন্তু যি হ'বলগীয়া আছিল সেইবিলাকতো মই এইবিলাক একোৱেই খবৰ নাপাওঁ এ ৰিলেক্স হোৱাট ইজ ডান ইট কেন নট বি আনডান এই যে অকণমান আগতে যে তই মোক কৈছিলি মোৰ লেখাবিলাক লেখাৰ কণ্টেণ্টবিলাক পঢ়ি মোক লৈ গৌৰৱ কৰ বুলি আজিৰ পৰা তহঁতক লৈ পেলাই মই গৌৰৱ কৰিম আচলতে কি জানে খুৰা ধুমুহা আহে
ঘৰো ভাঙি থৈ যায়। সেইবুলি ধুমুহাই ভঙা ঘৰখন আমি জানো নতুনকৈ জোৰা লগাবলৈ চেষ্টা নকৰিম। এক্সেক্টলি, আচলতে আমাৰ কাৰো অধিকাৰ নাই। এজনী ফুল কুমলীয়া ছোৱালী এই বিধৱা সাজযোৰ পিন্ধাই নিজৰ ঘৰটোতে জীৱন জুৰি সোমোৱাই ৰখাৰ আমাৰ কাৰোৱে অধিকাৰ নাই। যি হৈ গ'ল তাকতো আৰু সলাব নোৱাৰি, কিন্তু যি হ'বলৈ গৈ আছে সেইখিনিতো অন্তত সলাব পাৰি। ৰাইট, আৰে তুমি কিয় কান্দিছা? এয়া দেৰি হৈ যাব নহয়, ই বাংগালোৰলৈ যাব ভাই। অহ চৰি চৰি চৰি, দিল্লী আৰু বিয়ালৈ আছে 8 দিন, এনেকৈ থাকিলে হ'ব নহয়। যোৱা কাম কৰাগে, এৰা আৰু 8 দিনেই আছে, যোৱা আপুনি কামত লাগি যোৱা। ঠিক আছে, মই উঠো আৰু। হা, যা যা।